বৃহৎ অঞ্চলত কাম খেতি আৰম্ভ কৰিছে, কিহৰ খেতি কেতিয়াৰ পৰা আৰম্ভ কৰিছে? এইটো আপোনাৰ তৰমুজ খেতি, আপোনাৰ জানুৱাৰীৰ পৰা আমি মানে পুলি পেলাইছোঁ, পেলাই পিছৰ পৰা এতিয়া গুটি গজাইছোঁ, গুটি গজাই আকৌ খেতিত ৰুই দিছোঁ। আপুনি কেইবিঘা মাটিত কৰিছে? আমাৰ 22 বিঘা আছে। দুজন মিলি? দুজন মিলি। 22 বিঘা মাটিটোতো আপোনালোকৰ নহয়? নহয়, বেলেগৰ মাটি। আমি মানে মাটি কৰাত সিহঁতক কিবা বিনিময় 1500 টকা বা 2000 টকা আমি দিওঁ। এক বিঘা মাটি এটা ছিজনত? এটা ছিজনত। মাটিখিনিত মানুহে আগতে কি খেতি কৰিছিল? ধান খেতি। আগতে ধান খেতি কৰিছিলে। ধান খেতি কৰাৰ পিছত, ধান কটাৰ পিছত আপোনালোকে লৈ ল'লে? হয়। লৈ কওকচোন, কেনেকৈ আৰম্ভ কৰিলে? 2000 টকাত ল'লে, তাৰপিছত কি কি কৰিলে? ধান খেতি শেষ হোৱাৰ পিছত আমি হাল মাৰি ল'লোঁ। হাল মাৰি লৈ কিনি পিছত আকৌ মাৰ্চিং মাৰিলোঁ। মাৰ্চিং মাৰি আকৌ গুটি গজালোঁ, গজাই কিনি পুলি ৰুলোঁ, ৰুই কিনি আকৌ এতিয়া পথাৰত ৰুই দিছোঁ। এতিয়া হাল বাৰোতে কেইবাৰ কেইচা হাল বালে? 6 বাৰ মাৰিব লাগে। 6 বাৰ কিহেৰে মাৰে? এইটো এই ট্ৰেক্টৰে, ৰোটাভেটৰ, ৰোটাভেটৰ হাল 6 বাৰ। তাৰপিছত আপুনি ভেটি বনায়? ভেটি বনায়। ভেটি বনোৱাৰ পিছত আপুনি কি কৰে? মালচিং দিয়ে? মালচিং দিয়ে। মালচিংটো আপুনি এবিঘা মাটিত কিমান দিয়ে? একবিঘা মাটিত আপোনাৰ এটাত বেছি লাগে, ডেৰটামান লাগে। ডেৰটা মানে? হয়, মানে এটা মালচিং আৰু অলপ হাফ লাগে, মানে এটা ৰোল আৰু হাফ। হাফ কিমান টকা খৰচ পৰে আপোনাৰ মালচিংটো? ধৰক 1900 টকা দাম আছে, 2000 টকা দাম আছে, 1800 আছে, তাৰমানে 3000 টকা, 3000 পৰে, 3000 টকাত একবিঘা হ'ব, একবিঘাত হয়। তাৰপিছত মালচিংটো ইয়াতে থাকি যাব, যেতিয়া তৰমুজটো কোন মাহত উঠাব আপুনি? এতিয়া ধৰক বহাগত শেষ হৈ যাব, মানে জানুৱাৰীত লগালে আৰু জানুৱাৰী মাৰ্চ এপ্ৰিলত শেষ হৈ যাব। এপ্ৰিলত উঠিব? উঠিব। উঠাৰ পিছত মালচিংটো ইয়াতে পথাৰত ৰৈ যাবনে আপোনালোকে চাফা কৰি দিব? মালচিংটো আমি চাফা কৰি দি দিম। চাফা কৰি পুৰি পেলাব? হয়। তাৰপিছত মানুহে আকৌ সেই ধানৰ খেতি কৰিব? কেতিয়াৰ পৰা কৰিছে আপুনি খেতিটো? এই কিমান বছৰ আগৰ পৰা কৰিছে? দুই বছৰ আগৰ পৰা কৰিছোঁ। তাৰপিছত কেনেকৈ আহিল তৰমুজ কৰা কথাটো? এতিয়া মানে এতিয়া চবে কৰি আছে, আমিও চালোঁ বেলেগৰ, চাই কিনে আমি নিজে এতিয়া কৰি আছোঁ। লাভ পাইছে খেতি? লাভ পাইছে, মানে বেলেগ খেতিতকৈ লাভ আছে? লাভ আছে। আপোনাৰ নামটো কি ক'লে? মোৰ নাম আব্দুল হালিম। হালিম, আপোনাক দুজন মিলি 22 বিঘাত কৰিছে। আপুনি কওকচোন যে এইটো যে আপুনি তৰমুজ, তেওঁ ক'লে যে বেলেগ খেতিতকৈ লাভ আছে, কেনেকৈ গম পালে আপোনালোকে? তাৰমানে কথাটো হ'ল, এইটো যদি বজাৰ ভাল থাকে, মাৰ্কেট যদি ভাল হয় তেনেহ'লে আমাৰ অলপ প্ৰফিট হয়, আৰু যদি মাৰ্কেট বেয়া হৈ যায়, যোৱা বছৰ আমি বিক্ৰী কৰিব নোৱাৰিলোঁ, লকডাউন হৈ গ'ল, আমাৰ বহুত টকা লছ হৈ গ'ল যোৱা বছৰ, এইবাৰ বা কি হয়? ভাল মাৰ্কেট মানে কি? কিমান টকাটো যদি আমি 10 টকাৰ পৰা ওপৰত পাওঁ, তেনেহ'লে কেজি 1 কেজি যদি 10 টকা পায়, অঁ তেনেহ'লে আমাৰ প্ৰফিট হ'ব, আৰু যদি 10ৰ তলত পাই যাওঁ তেনেহ'লে আমাৰ লছ হৈ যাব। লছ মানে মূল আহিব আৰু যেন তেনকে। বাৰু, আমি সেইটো মাৰ্কেটিঙৰ কথাটো সুধিম। এতিয়া তেখেতে ক'লে যে প্ৰথমতে হাল বালোঁ, তাৰপিছত আমি মালচিং কৰিলোঁ। মালচিং কৰাৰ পিছত এই মালচিংবিলাকত কেনেকৈ ব্যৱস্থা লয় আপোনালোকে, কেনেকৈ ফুটা কৰে? মালচিংটো যেতিয়া আমি মাৰি দিওঁ, মাৰি দিয়াৰ পিছত ফুটা কৰাটো ইয়াতে কয়লা দিওঁ, কয়লা দি জুইটো লগাই দিওঁ, এইটো গৰম থাকিব, গৰম থকাৰ পিছত এনেকৈ এনেকৈ মাৰি মাৰি আমি যাই থাকিম। কিমান সময় এইটো চলিব গৰমটো? গৰমটো ধৰক 5 মিনিট বা হায়েষ্ট 10 মিনিটমান থাকিব। 10 মিনিট পিছত আকৌ আপুনি আকৌ জুই দিব লাগিব, জুই দিলে আকৌ গৰম হ'ব, তাৰপিছত লগে লগে পিলটো লগাই যাবনে কি কৰিব? নহয়, এইটো ফাটা হেৰি পুৰাৰ পিছত 2 দিন বা 3 দিন ৰাখিব লাগিব, তাৰমানে এইটো গেছ হৈ থাকে, সাৰ মাৰা থাকেতো, মাৰাৰ পিছত মাৰ্চিং মাৰাটো থাকিলে আপোনাৰ গেছ হৈ থাকে মাটিটো। নাই নাই, আপুনি যে ক'লে সাৰ মাৰা, সাৰটো কেতিয়া মাৰে? সাৰটো আমি মাৰ্চিং মাৰাৰ আগত মাৰিম, মানে গোটেই পথাৰখনতে মাৰি লওঁ নে কি, নে ভেটিত মাৰি? মানে ভেটিত মাৰি মাৰি যাওঁ, যোৱাৰ পিছত মাৰ্চিংটো মাৰি দিলোঁ, মাৰি দিয়াৰ পিছত 3-4 দিন পিছত মাৰ্চিংটো ফটালোঁ, ফটালি 3-4 দিন পিছত আকৌ আমি লগাওঁ। সাৰ কি মাৰে আপুনি? আপুনি এই খেতিটো কৰিব কিমান কেতিয়া বছৰ আগৰ পৰা কৰিছে? 4-5 বছৰমান হয়। এইটো জেগাতে কৰে নে বেলেগ জেগাত? বেলেগ জেগাত। কত কৰে আৰু? আমাৰ মৰা ধনচি কত, আপোনাৰ ঘৰ মৰা ধনচি, তাৰপিছত তাতে খেতি কৰে নানি? ইয়াতে মাটি নাই, মাটি পোৱা নাই, তাৰকাৰণে ইয়াতে আহিলোঁ। ইয়াতে আহিলে এখেতৰ লগত লগ লাগি ল'লে, লগ লাগি লৈ কিমান বিঘা মাটিত খেতি কৰিছে? ইয়াতে 40 বিঘা। 40? আৰু বেলেগতো আছে নেকি? নাই। আপুনি আপুনি কিমান মাটিত খেতি কৰিছে? মই 80 বিঘা। 80 বিঘা? 80 বিঘা, মানে ইয়াতে এই 40? ইয়াতে 40 বিঘা, বৰ্তাবাৰী পথাৰ আৰু ফাঁকিদিয়া পথাৰ মিলাই ফেলে 40 বিঘা, মানে পেট্ৰজৰ লগত 40 বিঘা, আৰু তাতে বেলেগে ফাঁকিদিয়া আৰু বৰ্তাবাৰী, বৰ্তাবাৰী তাৰতো আছে 40 বিঘা। বেলেগ অকলে কৰিছে? নাই, বিধাটো পাৰ্টনাৰ আছে, পাৰ্টনাৰ মানে বেলেগ বেলেগ পাৰ্টনাৰ আছে, বেলেগ বেলেগ পাৰ্টনাৰ। তাতে লগোৱা হৈ গ'ল নেকি? তাতে লগোৱা হে, আৰু ইয়াতে এতিয়া লগাই আছে? এতিয়া লগাই আছে এতিয়া। আচ্ছা, এই যে লগাই আছে এইটো খেতি কেতিয়া উঠিবগৈ? এইটো যাই ফেলে আপোনাৰ আজিৰ পৰা 70-75 দিন পিছত উঠিব, মানে বহাগত? বহাগত নহয়, তেতিয়া দামটো কমি যাব নেকি? কমে বাঢ়ে, এইটো কেঁচা মালটো ক'ব নোৱাৰি কেতিয়া বাঢ়ে। আচ্ছা পেট্ৰোছ, আপুনি যে যোৱা বছৰ 4 বছৰ হ'ল ন কৰিব, কি জাত কৰে আপোনালোকে? মইতো শিৱাজী কৰি আছোঁ।
এবাৰ কি জাত কৰিব লৈছে এটো শিবাজী আৰু কি দিছিল এটা কেন্দি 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 আচ্ছা এই 40 বিঘা মাটিত কৰিব কোনটো খৰচটো বহুত লাগে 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 এই যে খৰচ বিলা আপোনালোকে কৰ পৰা জোগাৰ কৰে তো ঘৰৰ পৰাই মানে নিজে মানে ধাৰে আনে বা এৰি কৰে নহয় জানো আচ্ছা এটো কৰোঁতে বিল্লাল কি ধৰণৰ সমস্যা আহে ইয়াতে সমস্যাটো ইমান মেইনলি কথা হ'ল আমাৰ ফাইনেন্সিয়েল অসুবিধা হয় আৰু পোক পোৰা বেমাৰ যে কিবা আহিব পাৰে নি আহে ব্লাড বেমাৰ আহে আপোনাৰ কি কয় গুৰি পচাটো আহে তাকো ব্লাড বেমাৰ বুলি কওঁ আমি কিন্তু এই তাৰ কাৰণে ঔষধ ব্যৱহাৰ কৰোঁ কি ঔষধ দিয়ে মই ফাৰ্ষ্টত দিলোঁ আপোনাৰ স্পিণ্ট তাৰপিছত দিলোঁ ফলিঅ' গোল্ড আৰু স্পিণ্ট দুটা মিক্স কৰি পেলাই দিলোঁ আৰু এতিয়া এণ্টাৰকল আৰু ফ্লিক্সোবাৰ মিক্স কৰি দিম বুলি ভাবি আছোঁ মানে মানে এই যে ঔষধবিলাক মাৰিব লাগে আপোনালোকে কাক সোধে বা কেনেকৈ জানে এইটো ঔষধ স্প্লিট মাৰিব লাগে এইটো ফাৰ্টিলাইজাৰ দোকানত পানী কৰি দিব নে কি নহয় অলপ অলপ এটা দিন বাদ দি এটা দিনত দিম এটা দিন বাদ দি এটা দিন দিব